Respected guardians, respected teachers, and my dear children, myself Dilip Kumar Soikia. I am present here to provide an online English class to my dear children of class 8. Dear children, I think you all know that the second wave of COVID-19 is going on full swing in the country. More and more new people are getting infected day by day. It's a very critical situation for all of us. So my dear children, it's my kind request to all of you, please don't come out from home unnecessarily. While coming out from home, you always wear masks, keep physical distance, use sanitizer, and wash your hands regularly. Our today's lesson is the Prince of Panidihing. Let's start our class. ছাত্ৰ ছাত্ৰীসকল, আমি সকলোৱে বানপানীৰ সৈতে পৰিচিত নহয়নে বাৰু? বানৰ ভয়াৱহতাৰ কথা কম বেছি পৰিমাণে আমি সকলোৱে জানো, কাৰণ প্ৰতি বছৰেই অসমত বাৰিষা অহাৰ লগে লগে বানপানী হয়। বানপানীৰ সৃষ্টি হোৱাৰ লগে লগে মানুহৰ ঘৰ দুৱাৰ, জীৱন, সা সম্পত্তি ধ্বংস হয়। গতিকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে আমি সকলোৱে বান সমস্যাটোৰ লগত জড়িত। দ্য প্ৰিন্স অফ পানীদিহিং নামৰ পাঠটোত চিতলীয়া নামৰ গ্ৰামাঞ্চলৰ লোকসকলে কেনেদৰে বান সমস্যাৰ লগত মোকাবিলা কৰিছিল সেই বিষয়ে ইয়াত উল্লেখ আছে। গতিকে আহাচোন আমি অসমীয়া ভাঙনিটো এবাৰ চাই লওঁ। দ্য প্ৰিন্স অফ পানীদিহিং, পানীদিহিঙৰ ৰাজকুঁৱৰ। You all know what happens when it rains heavily during the monsoon season and floods come. বাৰিষাৰ সময়ত প্ৰচুৰ বৰষুণৰ ফলত যেতিয়া বান আহে তেতিয়া কেনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয় সেই বিষয়ে তোমালোক সকলোৱে জানা। In groups, note down 5 problems brought by floods and 5 things we should do to save ourselves. দলত ভাগ হৈ বানপানীয়ে সৃষ্টি কৰা 5টা সমস্যাৰ বিষয়ে লিখা আৰু বানৰ সময়ত আমি কেনেকৈ নিজকে ৰক্ষা কৰিব পাৰোঁ সেই বিষয়ে 5টা উপায় লিখা। Then share your points with the rest of the class. তাৰ পাছত তুমি লিখা কথাখিনি শ্ৰেণীটোৰ অন্যান্য ছাত্ৰ ছাত্ৰীসকলৰ লগত আলোচনা কৰা। Here is a story of a flood in a rural area called Sitolia and how people responded to it. এই পাঠটোত চিতলীয়া নামৰ গ্ৰামাঞ্চলৰ লোকসকলে বানপানীৰ সময়ত কেনেদৰে মোকাবিলা কৰিছিল সেই বিষয়ে উল্লেখ আছে। After you finish reading, পঢ়াৰ শেষত compare your answers with the story. তোমাৰ উত্তৰসমূহ এই কাহিনীটোৰ লগত মিলাই চোৱা। How many things were similar? কিমানখিনি কথাৰ মিল আছে? ছাত্ৰ ছাত্ৰীসকল, বানপানীৰ সময়ত বিভিন্ন সমস্যাই দেখা দিয়ে। বিভিন্ন সমস্যাই জনজীৱন বিধ্বস্ত কৰি তোলে। যদিও বিভিন্ন সমস্যাই জনজীৱন বিধ্বস্ত কৰি তোলে, তাৰ ভিতৰত মই 5টা উল্লেখযোগ্য সমস্যাৰ বিষয়ে তোমালোকক এই পাঠটোত অৱগত কৰিব বিচাৰিছোঁ। প্ৰথম সমস্যাটো হৈছে যে বান অহাৰ লগে লগে মানুহ গৃহহাৰা হয়। ঘৰ দুৱাৰ এৰি মানুহে নিৰাপদ স্থানলৈ গতি কৰে। দ্বিতীয় সমস্যাটো হৈছে যে বান অহাৰ লগে লগে খাদ্য আৰু খোৱা পানীৰ নাটনি হয়। পৰ্যাপ্ত পৰিমাণৰ খাদ্য আৰু খোৱা পানী মানুহে সময়ত নাপায়। তৃতীয় সমস্যাটো হৈছে মানুহ বা অন্যান্য জীৱ জন্তুসমূহৰ সংক্ৰামক ৰোগ হয়। বিভিন্ন ৰোগে মানুহ আৰু জীৱ জন্তুসমূহক আক্ৰান্ত কৰে। আন এটা উল্লেখযোগ্য সমস্যা হৈছে টকা পইচা সা সম্পত্তি হেৰুৱাই মানুহ অৰ্থনৈতিকভাৱে জুৰুলা হৈ পৰে। পঞ্চম সমস্যাটো হৈছে বানে কৃষকৰ খেতিপথাৰৰ বিস্তৰ ক্ষতি সাধন কৰে। গতিকে বানপানী অকলে নাহে, বানপানী অহাৰ লগে লগে বিভিন্ন সমস্যাই জনজীৱন বিধ্বস্ত কৰি তোলে। আমি পাঠটোৰ পৰৱৰ্তী পৰ্যায়লৈ আমি আগবাঢ়িছোঁ। It rained heavily all week. গোটেই সপ্তাহ ধৰি ধাৰাসাৰ বৰষুণ দিছিল। The swelling water of the Brahmaputra continued rising. ব্ৰহ্মপুত্ৰৰ উফন্দি উঠা পানী ক্ৰমাৎ বাঢ়িব ধৰিছিল। Panic gripped Sitolia and its neighboring villages. চিতলীয়া আৰু ইয়াৰ দাঁতিকাষৰীয়া গাঁওসমূহত আতংকই বিৰাজ কৰিছিল। Khoghen's own village, Borgaon, was not far from there. খগেনৰ নিজা গাঁও বৰগাঁও সেই স্থানৰ পৰা বেছি দূৰত নাছিল। That morning, a loud roar alerted the riverside villagers. সেই দিনাখন ৰাতিপুৱা এটা প্ৰকাণ্ড গৰ্জনে নৈপৰীয়া গাঁওবাসীক সজাগ কৰি তুলিছিল। They realized that
The worst had happened. তেওঁলোকে উপলব্ধি কৰিছিল যে সাংঘাতিক নঘটিবলগীয়া কিবা এটা ঘটনা ঘটিছে। The embankment at Sitolia village was breached. Sitolia গাঁৱৰ মথাউৰিটো বানে উটুৱাই নিছে। Horrified, they braced themselves for what was to come. ভীতিগ্ৰস্ত হৈ তেওঁলোকে আহিব লগা বিপদৰ সন্মুখীন হ'বৰ বাবে সকলো একগোট হৈছে। In moments, huge waves of water broke into the villages. মুহূৰ্ততে পানীৰ প্ৰকাণ্ড ঢৌ গাঁওসমূহৰ মাজলৈ সোমাই আহিল। The water rolled over some of the housetops. কিছুমান লোকৰ ঘৰৰ মধুচৰ ওপৰেৰে পানী বাগৰিবলৈ ধৰিলে। The air quickly filled with the cries and wails of the village folk. মুহূৰ্ততে গাঁওবাসীৰ হাই উৰুমিয়ে অঞ্চলটো ভৰি পৰিল। Huddled on the rooftops of the sanghars and the mud billowing of the livestock being swept away. হেঁচা ঠেলা কৰি কিছু লোকে চাংঘৰৰ মধুচৰ ওপৰত উঠিলগৈ আৰু পোহনীয়া জীৱ জন্তুসমূহ পানীয়ে উটুৱাই নিয়াৰ দৃশ্য দেখি তেওঁলোকে আৰ্তনাদ কৰি উঠিল। Khoghen, a young man of 17, quickly grasped the seriousness of the situation and swung into action. Khoghen নামৰ 17 বছৰীয়া এটা ল'ৰাই ঘটনাৰ গুৰুত্ব বুজি পাই তৎমুহূৰ্ততে কামত জপিয়াই পৰিল। The village folk and even his classmates at Nitaipukhuri College called him the Prince of Panidihing. গাঁৱৰ লোকসকলে আৰু নিতাইপুখুৰী মহাবিদ্যালয়ৰ সহপাঠীসকলে খগেনক পানীদিহিঙৰ ৰাজকোঁৱৰ বুলি মাতিছিল। He is a brave fellow, they often said. তেওঁ এজন সাহসী ল'ৰা, তেওঁলোকে প্ৰায়ে কৈছিল। Roman, hurry up, Khoghen shouted to his friend. Roman, সোনকাল কৰা, খগেনে তেওঁৰ বন্ধুক চিঞৰি মাতিলে। There's no time to lose. অবাবত নষ্ট কৰিবৰ বাবে আমাৰ ওচৰত সময়ৰ নাটনি। Get hold of the others. আন লোকসকলক ধৰা। Where are Domboru, Dhon and Abbas? Domboru, Dhon আৰু Abbas ক'ত আছে? Roman ran towards him. Romane তেওঁৰ ওচৰলৈ দৌৰিলে। You know, তুমি জানানে? Cutting him short, Khoghen said. তেওঁক দীঘলীয়া কৰিব নিদি খগেনে ক'লে। We need a few wraps of banana trunks. আমাক কেইখনমান কলৰ ভূৰৰ প্ৰয়োজন হ'ব। I will bring along my father's boat. মই মোৰ দেউতাৰ নাওখন আনিব লাগিব। We must rush to Sitolia. আমি চিতলিয়ালৈ যাব লাগিব। In no time, 5 rafts were ready. Each one steered with long poles by 2 boys. মুহূৰ্ততে 5খন কলৰ ভূৰ প্ৰস্তুত কৰা হ'ল আৰু প্ৰত্যেকখন ভূৰ দুজন ল'ৰাই এডাল দীঘল মাৰিৰে চলাবলৈ ধৰিলে। The fleet of rafts with Khoghen's boat in the lead now raced towards Sitolia. খগেনৰ নাওখনৰ নেতৃত্বত 5খন ভূৰ চিতলিয়াৰ অভিমুখে ৰাওনা হ'ল। The marooned had to be rescued in no time. তৎমুহূৰ্ততে দুৰ্গতসকলক উদ্ধাৰ কৰিব লাগে। By the time the people of Sitolia had been evacuated to the high grounds of the school building, ইতিমধ্যে চিতলিয়াৰ বানাক্ৰান্ত লোকসকলক বিদ্যালয় গৃহৰ ওখ ঠাইলৈ স্থানান্তৰিত কৰা হৈছিল। Khoghen and his friends were exhausted. Khoghen আৰু তেওঁৰ বন্ধুসকলে ৰেহাই পাইছিল। But there remained the work of making arrangements of food and water for the men, women and children sheltered in the school building. কিন্তু বিদ্যালয় গৃহত আশ্ৰয় লৈ থকা পুৰুষ মহিলা আৰু শিশুসকলৰ কাৰণে খাদ্য আৰু খোৱা পানীৰ যোগাৰ কৰা কামটো বাকী আছিল। The civil authorities at Dimou also had to be informed immediately. Dimou স্থানীয় প্ৰশাসনক খবৰ দিব লগা আছিল। Hey Khoghen, Norenkai shouted from across the stretch of flood water. Norenkaye পানীৰ হিপাৰৰ পৰা চিঞৰিলে। Dr. Hatiborua and his wife are stranded in their hospital quarters at Kotiori. Kotiori স্থিত চিকিৎসালয়ৰ কোৱাৰ্টাৰত ডক্টৰ হাতীবৰুৱা আৰু তেওঁৰ পত্নী আবদ্ধ হৈ আছে। Do something, will you? কিবা এটা কৰা, তুমি কৰিবানে? Okay, নৰেনকাই। ঠিক আছে নৰেনকাই, shouted Khoghen. খগেনে চিঞৰি উত্তৰ দিলে। Domboru, hop into the boat. Domboru, নাওত উঠা। We have got a job. আমাৰ এটা কাম আছে। He called out to one of his friends. তেওঁৰ
এজন বন্ধুক মাতি খগেনে ক'লে then he steered the boat towards the dispensary তাৰ পাছত তেওঁ চিকিৎসালয়ৰ অভিমুখে নাওখন আগুৱাই লৈ গ'ল he had a knack for solving all kinds of problems সকলো ধৰণৰ সমস্যা সমাধানৰ দক্ষতা খগেনৰ আছিল half an hour later the boat reached the doctor's house আধা ঘণ্টাৰ পাছত নাওখন চিকিৎসকৰ ঘৰ পালেগৈ it narrowly missed crashing into the railing of the veranda of the doctor's house কোনোমতেহে নাওখনে চিকিৎসকৰ ঘৰৰ বাৰান্দাত খুন্দা নমৰাকৈ থাকিল the doctor and মণি বাইদেউ heaved a sigh of great relief চিকিৎসক আৰু মণি বাইদেৱে এটা স্বস্তিৰ নিশ্বাস পেলালে step into the boat sir and বাইদেউ sir আৰু বাইদেউ নাওত উঠক খগেন stretched out his hand towards বাইদেউ খগেনে চিকিৎসকৰ পত্নীৰ ফালে হাতখন আগুৱাই দিলে the doctor was helped into the boat চিকিৎসককো নাওত উঠাত সহায় কৰা হ'ল মণি বাইদেউ was greatly scared to step into the boat rocking in the water পানীত লৰচৰ কৰি থকা নাওখনত উঠিবৰ বাবে মণি বাইদেৱে প্ৰথম অৱস্থাত ভয় খাইছিল somehow she was also helped into the boat তেওঁকো নাওত উঠাত সহায় কৰা হ'ল two of the doctor's men also got into the boat চিকিৎসকৰ আন দুজন লোকো নাওত উঠিল we have to go up stream for some time আমি কিছু সময় নাওখন পানীৰ হুটত আগুৱাই নিব লাগিব খগেন told the doctor খগেনে চিকিৎসকক ক'লে the boat was now quite heavy with 6 persons and the doctor's bag চিকিৎসকৰ বয়বস্তু ভৰা মোনা আৰু অন্যান্য 6 জন লোকৰ সৈতে নাওখন বেছ গধুৰ হৈ পৰিছিল but it moved on steadily কিন্তু নাওখন স্থিৰভাৱে গতি কৰিছিল are you still scared বাইদেউ আপুনি এতিয়াও ভয় খাই আছে নেকি ডম্বৰু asked the doctor's wife playfully ডম্বৰুৱে ধেমেলীয়া সুৰত চিকিৎসকৰ পত্নীক সুধিলে she smiled তেওঁ ক'লে no নহয় not when you two are around তোমালোক দুজন আছাই যেতিয়া ভয়ৰ কোনো কাৰণ নাই she said তেওঁ ক'লে the boat took a U-turn now নাওখনে এবাৰ সম্পূৰ্ণ এপাক ঘূৰি দিলে it began to move swiftly with the current নাওখনে পানীৰ হুটত তীব্ৰ বেগত আগুৱাই যাবলৈ ধৰিলে খগেন and ডম্বৰু altered the course of the boat to negotiate a sharp fall নাওখন যাতে তীব্ৰ বেগত পৰি না যায় তাৰ বাবে ৰক্ষা পাবৰ কাৰণে খগেন আৰু ডম্বৰুৱে নাওখনৰ গতিপথ সলনি কৰি দিলে but the next moment a strong undercurrent almost pulled at the boat like a magnet কিন্তু পিছ মুহূৰ্ততে পানীৰ তলৰ এটা প্ৰকাণ্ড হুটে নাওখনক এটুকুৰা চুম্বকৰ দৰে টানি নিলে caught up in a whirlpool the boat capsized পানীৰ পকনিয়াত পৰি নাওখন বেকা হৈ গ'ল throwing everyone on board into the flood waters আৰু নাওত উঠি থকা সকলো লোক পানীত ছিটিকি পৰিল once again খগেন was quick to respond পুনৰ খগেনে খৰধৰকৈ সঁহাৰি জনালে in the semi darkness of the evening খগেন spotted মণি বাইদেউ's head popping in and out of the water as she was carried along by the current আবেলিৰ চিকিমিকি সময়ত খগেনে মণি বাইদেউৰ মূৰটো পানীত তল ওপৰ কৰি থকা দেখিবলৈ পালে an expert swimmer খগেন dashed towards her like an otter এজন প্ৰসিদ্ধ সাঁতোৰবিদ হিচাপে খগেনে এটা উদৰ দৰে জপিয়াই গৈ মণি বাইদেউৰ বাহুত ধৰিলে he caught her by the arm and helped her to keep afloat until they reached a mound above the flood water খগেনে মণি বাইদেউক বাহুত ধৰি এটুকুৰা ওখ ঠাই নোপোৱা পৰ্যন্ত পানীৰ হুটত উপঙাই লৈ যাবলৈ ধৰিলে the doctor was also rescued and carried to the mound চিকিৎসককো উদ্ধাৰ কৰা হ'ল আৰু এখন ওখ ঠাইলৈ লৈ যোৱা হ'ল ডম্বৰু and the two other men somehow managed to catch hold of the capsized boat that had almost been swept away ডম্বৰু আৰু অন্যান্য সকলেও দুৰ্ঘটনাত পতিত হ'ব ধৰা নাওখনত কোনোমতে ধৰি
নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হ'ল। They also managed to bail out the water with the taps tied to the boat. তেওঁলোকে নাৱত বান্ধি থোৱা পাত্ৰৰ সহায়ত নাওখনৰ পৰা পানী উলিয়াই দিবলৈ সক্ষম হ'ল। The boys picked up the doctor and his wife and flung them into the boat. চিকিৎসক আৰু তেওঁৰ পত্নীক ল'ৰাবোৰে পুনৰ নাৱত উঠাই দিলে। The crisis was over. বিপদ ইমানতে আঁতৰিল। খগেন, you have saved our lives, given us a new life. এটা নতুন জীৱন দান দি তুমি আমাৰ জীৱন ৰক্ষা কৰিলা খগেন। We shall never be able to repay what you did today. তুমি আজি যি কৰিলা তাৰ প্ৰতিদান তোমাক আমি কেতিয়াও দিব নোৱাৰিম। Exclaimed the doctor, patting Khoghen's back. খগেনৰ পিঠিত হাত বুলাই চিকিৎসকে ক'লে। মণি বাইদেউ touched his arm gently and said, thanks খগেন। মণি বাইদেৱে খগেনৰ বাহুত আলফুলে হাত বুলাই ক'লে ধন্যবাদ খগেন। ছাৰ, খগেন said emotionally. খগেনে আবেগিক সুৰত ক'লে। You remember my mom and I had visited you in hospital 3 or 4 times when she had a serious ailment. মোৰ মাৰ গুৰুতৰ অসুখ হোৱাৰ সময়ত মই 3-4 বাৰকৈ আপোনাক চিকিৎসালয়ত দেখা কৰিছোঁ। আপোনাৰ মনত আছেনে ছাৰ? Oh yes. হয়, মোৰ মনত পৰিছে। I remember her. তেওঁৰ কথা মোৰ মনত আছে। How she now? তেওঁ এতিয়া কেনে আছে? She is fine by the grace of God and your help. আপোনাৰ সহায় আৰু ভগৱানৰ কৃপাত তেওঁ বৰ্তমান ঠিকই আছে। That's wonderful. বৰ সুন্দৰ কথা। What do they call you? তেওঁলোকে তোমাক কি বুলি মাতে? Some prince. কিছুমানে ৰাজকুমাৰ বুলি। The Prince of Panidihing. Remember ডম্বৰু। ডম্বৰুৱে মনত পেলাই দিলে। পানীদিহিঙৰ ৰাজকুমাৰ। You are a real prince. তুমি এজন প্ৰকৃত ৰাজকুমাৰ। The doctor patted Khoghen's back once again with a smile. পুনৰ এটা হাঁহি মাৰি চিকিৎসকে খগেনৰ পিঠিত হাত বুলাই দিলে। The bright moon lit up the muddy flood water like gleaming silver. উজ্জ্বল জোনৰ পোহৰে বোকাময় পানীবোৰ ৰূপৰ দৰে জিলিকাই তুলিছিল। The boat bent its way towards the school building gracefully. তাৰ পাছত নাওখনে গহিনাই বিদ্যালয় গৃহৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিলে। The doctor knew that he would be the only doctor in the newly set up relief camp. চিকিৎসকে জানিছিল যে নতুনকৈ স্থাপন কৰা সাহায্য শিবিৰত তেওঁই একমাত্ৰ চিকিৎসক। But with Khoghen and the others around, there wouldn't be many problems, thought the doctor. কিন্তু খগেন আৰু তেওঁৰ বন্ধুসকলৰ সহযোগত সেই ঠাইত যে বৰ বেছি অসুবিধা নহ'ব সেই কথা চিকিৎসকে ভাবিলে। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ পাঠ বৰ বেছি দীঘলীয়া নকৰোঁ। এই পাঠৰ যিখিনি এক্টিভিটিছ আছে সেইখিনি পৰৱৰ্তী সময়ত মই তোমালোকলৈ লৈ আহিবলৈ যত্ন কৰিম। আজিলৈ আহোঁ। ধন্যবাদ।